মোৰ যদি ইমানখিনি মানে ভাল চেনেলৰ নামটো তোমাৰ আৰিয়ান কল্যাণী অফিচাৰ বুলি আছে। হেল্ল' এভৰিৱান, ৱেলকাম টু আৱাৰ ইউটিউব চেনেল। চ' প্ৰথমতে ভিডিঅ'টো ষ্টাৰ্টিঙতে সকলোকে কওঁ থেংক ইউ থেংক ইউ থেংক ইউ ছ' মাছ সকলোকে, চবকে, যিমানখিনি ফেমিলি মেম্বাৰ আছে। আৰু ফাইনেলি মানে 100K কেতিয়াবাই হ'ল, ক'বলৈ পাহৰি আছোঁ ভিডিঅ'বোৰত মানে ঘূৰি পকা হয়তো মানে কথাখিনি ক'বলৈ পাহৰি যাওঁ। 100K যিহেতু হ'ল আজি 15-10 দিন মানে হ'ল, 10 দিনমান হ'ল। আৰু আমাৰ চিলভাৰ প্লে বটনটোৰ কাৰণেও সকলোকে থেংক ইউ থেংক ইউ থেংক ইউ, মানে থেংক ইউ আৰু কৈও মানে শব্দ নাই আৰু মোৰ, মানে ইমানখিনি মৰম দিছে আৰু ভাল লাগিছে। আৰু চিলভাৰ প্লে বটনটো এপ্লাই কৰিছিলোঁ, আহিছিলে, মেইল আহিছিলে 100K হোৱা 2-3 দিনৰ পিছত, তাৰপৰা এপ্লাই কৰি দিছিলোঁ। এপ্লাই কৰি দিয়াৰ পাছত পৰহিনে চতকী দিনা মোলৈ ফোন আহিছিলে দেলহি এয়াৰপৰ্টৰ পৰা, তাৰপিছত মেইল পঠিয়াইছিলে, মেইলত মানে মোৰ ডকুমেণ্টছ দিব লাগে, তেতিয়া মানে মোৰ অৰিজিনেল মোৰ হয় নাই, সিহঁতে মানে ভেৰিফাই কৰে মেইলত, তাৰপিছত পঠিয়াই দেলহি এয়াৰপৰ্টৰ পৰা, তেতিয়াহে মানে আমাৰ এয়াৰপৰ্টৰ পৰা ইয়াৰ পৰা তোমাৰ তালৈ যাব, এনেকৈ এনেকৈ ক'লে আৰু। তাৰপিছত মই মেইল চেইল পঠিয়ালোঁ, তাৰপিছত ফাইনেলি আজি আহিলে, কল কৰিছিলে মোক, এতিয়া দিবলৈ আহিব। চ' ব্লগটো ভাবিলোঁ ষ্টাৰ্ট কৰি দিওঁ, দেখাইতো কষ্ট ফলটো দেখাবই লাগিব, মেমৰিজ এটা মেমৰিজ হিচাপত ব্লগত ৰখি যাব, মেমৰিজটো পাছলৈও চাব পাৰিম, এটা ভাল লগা মমেণ্ট। চ' সকলোকে বহুত বহুত বেছি থেংক ইউ। এতিয়া চিলভাৰ প্লে বটনটো আনিব যাম, কল কৰিছিলে, আহি আছে, আহি পেলাই মোক কল কৰিম কৈছিলে, মই এড্ৰেছটো দিলোঁ ইয়াত ইয়াত বুলি। চ' যাওঁতে দেখাম আৰু ধুনীয়াকৈ, আনিব যাওঁতে ভিডিঅ'টো চাই থাকক ব্লগটো, আৰু যিমান পাৰে ভিডিঅ'ত মৰম দিব আৰু। আৰু গাইজ, এইফালে চাহ খাব লৈছোঁ, চাহ খাব লৈছোঁ মানে চাহ খাই আছোঁ, এতিয়া প্ৰায় সময়টো দেখাই দিওঁ, সময়টো চাওক 5:40 হ'লেই। এইফালে চাহটো কিহে খাইছে চাওক, চানা, মুড়ি চানা বনাইছে আমাৰ তেখেতে, ৰংগুই নাই, ৰং মছলা নাই, খাই লওঁ, খাই কেনে দেখাই আছোঁ, ব্লগটো চাওক আৰু ব্লগবোৰত মৰম দিব গাইজ, মৰম দিলে ধুনীয়া ধুনীয়াকৈ মানে কণ্টেণ্টবোৰ ভাবিব মন যায়, যি হ'লেও আমি দিছোঁ হয়নে, ঘৰতে হওক বা বাহিৰতে হওক, ওলাই গ'লেও দিওঁ বা ঘৰৰ ভিতৰত সোমাই থাকিলেও ভাবোঁ যে ব্লগ এটা বনাই দিওঁ আপোনালোকৰ কাৰণে, সেইটো কাৰণে মৰম দিব, খাই লওঁ, চাহটা খাই কেনে দেখাই আছোঁ। ত' গাইজ মানে ফাইনেলি বস্তুটো আহি গ'ল, কল কৰিলে মোক, মানে মই এই ওচৰতে স্কুল এখন আছে, সেই স্কুলখনৰ এড্ৰেছটো দিছিলোঁ, মানে স্কুলখন আহি পালোঁ বুলি কৈছে, স্কুলখনৰ ফ্ৰণ্টত ৰখি আছোঁ বুলি কৈছে, এতিয়া মই স্কুলখনৰ ওচৰৰ পৰা প্লে বটনটো লৈ আহোঁগৈ, মানে বহুত এক্সাইটমেণ্ট হৈ আছে, মানুহৰ মানে সপোন এটা পূৰা হ'ব গৈ আছে। এইফালে ৰাস্তাটো চাওকচোন কি হৈ গ'ল, এইফালে ৰাস্তাটোৰ অৱস্থা চাওক, এইফালে মানে ৰাস্তাটো বনাই আছে, আৰু ৰাস্তাৰ মাজত মই এনেকৈ ভিডিঅ' ব্লগিং কৰি গৈ আছোঁ, মানে বনাই আছে ড্ৰেইনবোৰ, ধুনীয়াকৈ মই ভিডিঅ' কৰি দিয়া ভিডিঅ'টো চাই থাকোঁ। হাতত লৈ আছোঁ, সপোন এটা পূৰা হ'ল মোৰ, সৰু সপোন বুলি ক'ব নোৱাৰি, ডাঙৰ সপোনে আছিলে, ডাঙৰ সপোন, আগতে ভাবিছিলোঁ যে
ইউটিউবত মোৰ যদি ইমানখিনি মানে ভাল হা চেনেলৰ নামটো মা আৰিয়ান কল্যাণী অফিচিয়েল বুলি আছে রাস্তা কিমান বেয়া হৈ গৈছে মানে লগ পালে সুধিলে কি সিলভাৰ আহিলে নেকি মই কৈছোঁ হয় চেনেলটোৰ নাম সুধিলে তাৰপৰা ক'লোঁ এতিয়া ৰুমত ভিতৰত সোমাই লওঁ তাৰপিছত আনবক্সিং কৰিম গেটটো লগাই দিম আনবক্সিং কৰিম আৰু মানে বহুত হেপ্পী আছোঁ বহুত হেপ্পী মমেণ্ট হৈ গৈছে গাইজ চাহটা মানে ইয়াতে পেলালোঁ ফেন মচলা দিয়া চাহটা ঠাণ্ডাই হ'ব পাৰে চাগে এইফালে প্লে বটনটো থৈ দিছোঁ এইফালে মই চাহ খাই থাকোঁতে সময়টো দেখাইছিলোঁ এতিয়া 5:40 হৈছিলে এতিয়া চাওক 5:50 হৈ গ'ল চাহটো ঠাণ্ডাই হৈ গ'ল আগত চাহটো খাই লওঁ তাৰপিছত ধুনীয়াকৈ আমি দুইটা মিলি আনবক্সিং কৰিম দুইটাই সপোন পূৰা হৈছে ডাঙৰ সপোন বুলিয়ে ক'ব লাগিব হয় নে এইটোৱে হেঁপাহ থাকে আৰু এইটো বুলি নহয় যে আমি ইউটিউবত কিবা স্বাৰ্থ লৈ কাম কৰি বা ভিডিঅ' বনাইছোঁ কিবা সেইটো নহয় আমি জাষ্ট ভিডিঅ' বনাওঁ যে আমাৰ মানে আমি যিখিনি কাম কৰি গৈছোঁ বা ক'ৰবাত গৈছোঁ সেইখিনি যাতে আমাৰ মেমৰিজটো থাকি যাওক হয়নে থাকি যাওক পাছলৈ আমি চাব পাৰিম তেনেকুৱা টাইপ আৰু বেলেগ একো চেলফি চেৰি নাই বাৰু বাকী চিলভাৰ প্লে বটনটোৰ কাৰণে মানে সপোন এটা আছিলে এইটো ইমানখিনি ছাবস্ক্ৰাইব কৰিব পাৰিলে এইটো বস্তু এই এৱাৰ্ডটো পোৱাৰ এটা সপোন আছিলে সেইখিনি আৰু চাহটো খাই লওঁ আৰু এইফালে গাইছ এতিয়া আনবক্সিং কৰিব লৈছোঁ চেনেলটো চাওক দেখাই দিছোঁ 1,03,000 হ'ল সেই প্ৰায় মানে 1,03,000 পাৰ হৈ যাব 4,000 হ'বহি প্ৰায় এতিয়া আনবক্সিং কৰিব আমাৰ বাইদেউক দি দিছোঁ আৰু ইয়াত নতুন বস্তু নতুন গেট নতুন বস্তু এতিয়া আনবক্সিং কৰা এফালে আহা অলপ এফালে এফালে অলপ বেগলৈ যোৱা ধুনীয়াকৈ ভিডিঅ'টো ৰাখিব লাগিব ন বেয়া নহ'বৰ কাৰণে আৰু বচোন কি কি দিছে চাওঁ এইকেইটা লিখি দিছে ইয়াত কিবা কিবি ফাইনেলি ৱাও অ' গাইজ চাওকচোন বলিয়া হৈ থাকিম আৰু এতিয়া চাওক ফাইনেলি ৰ'বচোন এবাৰ চাম মই এবাৰ কৈ চাওঁ প্ৰথমতে চাওঁ সব বেকসাইডটো কেনে ৱাও কি ধুনীয়া মুখখন দেখিছা ৱাও গাইজ সব বেকসাইডটো চাওঁ বেকসাইডটো এনে ৱাও এটা লগাই থব পাৰিম ন ৱালত লগাব লাগিব ঐ ইয়াতে লগাম নিব কোনখন ৱালত লগাব এখনতে লগাই থম ইমান ধুনীয়া চাইন মাৰিছে আৰু এখন চাৰ্টিফিকেট আছে নহয় চাৰ্টিফিকেটখন দিয়াই নহয় চাওঁ ওলোৱাই থব লাগিব ধুনীয়া এখন নে কোৱালিটিটো চোৱা নাই কিমান ধুনীয়া এখন গাই চাওক ফাইনেলি আৰিয়ান কলিয়াণী অফিচিয়েল ইয়াত লিখাই আছে 100K ছাবস্ক্ৰাইবাৰ কমপ্লিট এইটো লোৱাচোন এখন লোৱা এখন চাৰ্টিফিকেট দিছে চাওক আমেৰিকাৰ পৰা পঠিয়াইছে এখন এখন ভালকৈ এইখনো ওলোৱাই কেনে থ'ব লাগিব ধুনীয়া
ভাল লাগিছে না মনটো? সজাই থব লাগিব, বৰ ধুনীয়াকে পঠিয়াইছে ন পাৰ্চেলটো, বৰ্তমান গা চা ধুই মানে কালি ৰাতি ব্লগটো এণ্ড নকৰিলোঁ, আজি এণ্ড কৰিম ধুনীয়াকে। এতিয়া জেগাত গৈ আছোঁ, দেখাম এজেগাত মানে মালিগাঁও যাওঁ, বস্তু এটা বনাব আছে, মানে দেখাম আপোনালোকে ভ্লগটো চাওক। কালি এণ্ড নকৰিলোঁ, আজি এণ্ড হ'ব, আজি অলপমান দেখাওঁ ভ্লগটো, তাৰপৰা এণ্ড কৰিম। হেৰি কোৱাচোন, আনা চিলভাৰ গাইজ। এতিয়া মানে কি হ'ল, এখন চিলভাৰ প্লে বটনখন যিহেতু কালি আহিছিলে, কালি অহা কাৰণে ভাবিছোঁ আজি এইখন যেন আহে, টেনৰ ওপৰত দেখাই আছে, এইখন যেন চাৰ্টিফিকেটখন যে আহে, এইখন মানে এটা ফ্ৰেমত বনাম, বনাই কিনে ওলোৱাই থওঁ বুলি ভাবিছোঁ, যিহেতু এটা ভাল বস্তু ধুনীয়াকৈ ওলোৱাই থওঁ। এখন লৈ লৈছোঁ, বৰ্তমান আমি ওলাই আহিলোঁ আৰু চাব পাৰে মোৰ দাড়ি চাড়িবোৰ মানে দীঘল হৈ গৈছে, আৰু চুলি চুলিখিনি বহুত দীঘল হৈ গৈছে, কাটিব লাগে, সময়ে পোৱা নাই, মানে সময় মিলা নাই, কাটিব লাগিব। এইফালে আমাৰ আহি আছে বাইদেউ, এতিয়া চাইলেণ্ট হৈ আছে, আৰু গাইছ এফালে আমিও আহি আছোঁ ঘৰ, গ'লে খাবলৈ কিবা এটা লৈ লৈছোঁ, আৰু চুলিটো কাটি ল'লোঁ আৰু, এতিয়া ৰুমত গৈ দেখাম। গাইছ চুলিটো কাটি ল'লোঁ, কেনেকুৱা হৈছে ক'ব, কেনেকুৱা মানে আৰু কি কাটিয়ে থাকোঁ, আহোঁতে ভাবিলোঁ পটককৈ সোমাই কাটি লওঁ, সেইটো কাৰণে কাটি ল'লোঁ চুলিটো পটককৈ সোমাই পাৰ্লৰত, এতিয়া ৰুম আহি পালোহি আৰু।